नमस्कार। आज आम बजाली बतरीत लाइव आहिसे निशान नितुल। निशान नितुल बजाली एगराकी जनप्रिय कंठशिल्पी, इतिमध्ये बहु संख्यक तेखेते गान गाइछे आरो लगते अभिनय करिछे। आमी अभिनय चाइछो, तेखेते बहुत धुनिया अभिनय करे आरो आमी निशान नितुलक अभिनंदन जनाइछो। तेखेते एइदरे उत्साहित करक। निशान नितुल धन्यवाद। आजि बजाली बतरी এই জন্ম দিবসত মই অতিকৈ আনন্দিত আৰু শুভকামনা অভিনন্দন জনাইছোঁ এই বজালী বাতৰিৰ সমূহ সদস্য, এই বজালী বাতৰিৰ মুখ্য প্ৰবন্ধক আমাৰ অলকাকাণ্ডা, সকলোকে মই অভিনন্দন আৰু ধন্যবাদ জনাইছোঁ। আৰু ধন্যবাদ জনাইছোঁ এইটো কাৰণে যে আজিৰ এনেকুৱা এটা জন্ম দিবসত মোক এইখিনি মোৰ ঘৰত আহি এইখিনি সময় লোৱাৰ কাৰণে মই নথৈ আনন্দিত হৈছোঁ। লগতে মই অতদিনে আৰু এটা কথা ক'ম বুলি ভাবিছিলোঁ, আজি একে এই সুযোগতে ক'ব বিচাৰিছোঁ যে আমাৰ বজালী এতিয়া জিলা হ'ল। তো জিলা হোৱাৰ সুবাদত মই ক'ব বিচাৰিছোঁ গোটেই বজালীবাসীক অভিনন্দন জনাইছোঁ আৰু সকলোৱে ভালে কুশলে থাকক, সবৰে শান্তি হওক, সমৃদ্ধি হওক, ভাল হওক, অসুয়াবোৰ দূৰ হওক তাকে কামনা কৰিছোঁ। আৰু আজি উপজাতিৰ উপলক্ষে, আজি 2 অক্টোবৰ যিহেতু আজি মোৰ নিজৰ গান্ধী জয়ন্তী, আজি গান্ধী জয়ন্তী, গান্ধী জয়ন্তী, আৰু গান্ধী জয়ন্তীৰ কাৰণে আমি মহামানৱ মহাত্মা গান্ধীকো সোঁৱৰিছোঁ, তেখেতৰ অৱদানক সোঁৱৰিছোঁ, অৱদানকো আমি সোঁৱৰিব লাগিবই সদায়। আৰু একে সময়তে আজি মোৰ ছোৱালীজনীৰো বাৰ্থডে, তাইৰ জন্মদিন, আমাৰ পৰা শুভেচ্ছা জনালোঁ বজালী বাতৰিৰ পৰা, ধন্যবাদ। সেই আনন্দতে আজি কিবা এটা দুষাৰি মই গাব বিচাৰিছোঁ, কেনেকুৱা পাই চাব। ঠিক আছে। বহুত ধুনীয়া কণ্ঠ, বহুত ভাল লাগিল। জুবিনদাৰ দৰেই মানে কি এটা শুনি বহুত ভাল লাগিল গানটো। আৰু আৰু এটা গাব আপুনি আশা কৰিছোঁ? অলপ আগতে যিটো গালোঁ সেইটোতো জুবিনদাৰ অতি জনপ্ৰিয় গান, হয় অনামিকাৰ গান আমি সকলোৱে ভাল পাওঁ, গালোঁ সেইটো গান। এটা মই নিজৰ গান গাইছোঁ। ঠিক আছে। আজি কিছুবছৰ আগতে ইয়াৰ ভিডিঅ' আছে মোৰ ইউটিউব চেনেলত পাব আপোনালোকে। হয়, এইটো মই আৰু জুবলি বাই গাইছিলোঁ একেলগে। হয়, গুণ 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 খ
মোৰ তোমাতে জান সুখতে নাচে মন প্ৰাণ হিয়া মোৰ তোমাতে জান সুখতে নাচে মন প্ৰাণ তোমাৰ কৈছা দুচকুৰ মন বিয়াহ যে ধুনীয়া বহুত ধুনীয়া এই গানটো মই বহুবাৰ শুনিছোঁ বহুত ভাল লাগে গানটো মোৰ।